বিগত বৰ্ষৰ তুলনাত এই বছৰ নদীৰ জলস্তৰটো আমাৰ ব্ৰহ্মপুত্ৰই হওক বা দিশই হওক কমি যোৱা আমাৰ দৃষ্টিগোচৰ হৈছে যিহেতু আমি নদীৰ সমীপত বাস কৰোঁ গতিকে বছৰ বছৰ আমি নদীৰ পানীৰ লগতে মানে বিশেষকৈ নদীৰ লগতে জড়িত ব্যক্তি গতিকে আমি দেখ দেখা পাইছোঁ যে বিগত বছৰবোৰ ক্ৰমান্বয়ে লাহে লাহে যেন আমাৰ অগোচৰে নৈখন শুকান তৰাং হ'বলৈ আৰম্ভ কৰিছে তাৰ ফলশ্ৰুতিত নৈত থকা জলজীৱবোৰৰ ইয়াৰ এটা বিৰূপ প্ৰভাৱ পৰিব বিশেষকৈ এই অঞ্চলটো শিশুৰ বিচৰণস্থলী হিচাপে এটা চিনাকী আছে য'ত অন্য ঠাইৰ তুলনাত বহু ঠাইৰ তুলনাত ইয়াত বাৰিষা কালত ছয়ৰ পৰা আঠটা শিশু বিচৰণ কৰা দেখা যায় সেই শিশুবোৰ হয়তো আমি অনাগত দিনত এই অঞ্চলত দেখা পোৱা নাযাব আৰু সেইটো আমাৰ কাৰণে এটা দুৰ্ভাগ্যৰ বিষয় হ'ব হয়তো খৰাং বতৰেই হওক বা অন্য কিবা প্ৰাকৃতিক কাৰণটোও হ'ব পাৰে আমি হয়তো আমাৰ সেইটো অৱগত নহয় কিন্তু এই যে লাহে লাহে শুকাই আহিছে তাৰ ফলশ্ৰুতিত এই কৃষক সমাজৰ ওপৰতো এটা বিৰূপ প্ৰভাৱ পৰিব বিশেষ বিশেষকৈ ৰবি শস্যৰ ক্ষেত্ৰত পানীৰ প্ৰয়োজনটো খুব বেছি যদি বতৰ খৰাঙেই তাতো যদি নদীৰ জলস্তৰটো কমি যায় আমি পানী যোগানৰ ব্যৱস্থাটো ব্যাহত হ'ব আৰু খেতিয়কে হয়তো এটা সময়ত দুৰ্ভোগ ভুগিবলগীয়া হ'ব পাৰে দীঘল বা ব্ৰহ্মপুত্ৰৰ পানীটো কমি যোৱাৰ কাৰণে আমাৰ কৃষক ৰাইজৰ মানে অসুবিধা এটা হৈছে কি আমাৰ খেতিবিলাক ভালকৈ কৰিব পৰা নাই খেতিবিলাকত মানে আমাৰ পানী যোগানটো হ'ব লাগে পানী দিব লাগে এতিয়া যিমানে পানীটো নদীৰ পানীটো শুকাই গৈছে আমাৰ চাৰে দাঁতিৰ যিবোৰ খেতি মাটি মাটিখিনি শুকাই গৈছে আৰু আমাৰ শস্যখিনি মানে ৰঙা পৰি গৈছে পানীৰ অভাৱত আৰু সেইটো কাৰণে আমাৰ পানীৰ সুবিধাটো অতি প্ৰয়োজনীয় হৈছে বিগত বৰ্ষৰ তুলনাত এই বছৰ নদীৰ জলস্তৰটো আমাৰ ব্ৰহ্মপুত্ৰই হওক বা দিশৰে হওক কমি যোৱা আমাৰ দৃষ্টিগোচৰ হৈছে যিহেতু আমি নদীৰ সমীপত বাস কৰোঁ গতিকে বছৰ বছৰ আমি নদীৰ পানীৰ লগতে মানে বিশেষকৈ নদীৰ লগতে জড়িত ব্যক্তি গতিকে আমি দেখ দেখা পাইছোঁ যে বিগত বছৰবোৰ ক্ৰমান্বয়ে লাহে লাহে যেন আমাৰ অগোচৰে নৈখন শুকান তৰাং হ'বলৈ আৰম্ভ কৰিছে তাৰ ফলশ্ৰুতিত নৈত থকা জল জীৱবোৰৰ ইয়াৰ এটা বিৰূপ প্ৰভাৱ পৰিব বিশেষকৈ এই অঞ্চলটো শিশুৰ বিচৰণস্থলী হিচাপে এটা চিনাকী আছে য'ত অন্য ঠাইৰ তুলনাত বহু ঠাইৰ তুলনাত ইয়াত বাৰিষাকালত ছয়ৰ পৰা আঠটা শিশু বিচৰণ কৰা দেখা যায় সেই শিশুবোৰ হয়তো আমি অনাগত দিনত এই অঞ্চলত দেখা পোৱা নাযাব আৰু সেইটো আমাৰ কাৰণে এটা দুৰ্ভাগ্যৰ বিষয় হ'ব হয়তো খৰাং বতৰেই হওক বা অন্য কিবা প্ৰাকৃতিক কাৰণটোও হ'ব পাৰে আমি হয়তো আমাৰ সেইটো অৱগত নহয় কিন্তু এই যে লাহে লাহে শুকাই আহিছে তাৰ ফলশ্ৰুতিত এই কৃষক সমাজৰ ওপৰতো এটা বিৰূপ প্ৰভাৱ পৰিব বিশেষ বিশেষকৈ ৰবি শস্যৰ ক্ষেত্ৰত পানীৰ প্ৰয়োজনটো খুব বেছি যদি বতৰ খৰাঙি তাতো যদি নদীৰ জলস্তৰটো কমি যায় আমি পানী যোগানৰ ব্যৱস্থাটো ব্যাহত হ'ব আৰু খেতিয়কে হয়তো এটা সময়ত দুৰ্ভোগ ভুগিবলগীয়া হ'ব পাৰে দীঘল বা বংকুতৰ পানীটো কমি যোৱাৰ কাৰণে আমাৰ কৃষক ৰাইজৰ মানে অসুবিধা এটা হৈছে কি আমাৰ খেতিবিলাক ভালকৈ কৰিব পৰা নাই খেতিবিলাকত মানে আমাৰ পানী যোগানটো হ'ব লাগে পানী দিব লাগে এতিয়া যিমানে পানীটো নদীৰ পানীটো শুকাই গৈছে আমাৰ চাৰে দাঁতিৰ যিবোৰ খেতি মাটি মাটিখিনি শুকাই গৈছে আৰু আমাৰ শস্যখিনি মানে ৰঙা পৰি গৈছে পানীৰ অভাৱত আৰু সেইটো কাৰণে আমাৰ পানীৰ সুবিধাটো অতি প্ৰয়োজনীয় হৈছে বিগত বৰ্ষৰ তুলনাত এই বছৰ নদীৰ জলস্তৰটো আমাৰ ব্ৰহ্মপুত্ৰই হওক বা দিশই হওক কমি যোৱা আমাৰ দৃষ্টিগোচৰ হৈছে যিহেতু আমি নদীৰ সমীপত বাস কৰোঁ গতিকে বছৰ বছৰ আমি নদীৰ পানীৰ লগতে মানে বিশেষকৈ নদীৰ লগতে জড়িত ব্যক্তি গতিকে আমি দেখ দেখা পাইছোঁ যে বিগত বছৰবোৰ ক্ৰমান্বয়ে লাহে লাহে যেন আমাৰ অগোচৰে নৈখন শুকান তৰাং হ'বলৈ আৰম্ভ কৰিছে তাৰ ফলশ্ৰুতিত নৈত থকা জলজীৱবোৰৰ ইয়াৰ এটা বিৰূপ প্ৰভাৱ পৰিব বিশেষকৈ এই অঞ্চলটো শিশুৰ বিচৰণস্থলী হিচাপে এটা চিনাকী আছে য'ত অন্য ঠাইৰ তুলনাত বহু ঠাইৰ তুলনাত ইয়াত বাৰিষা কালত ছয়ৰ পৰা আঠটা শিশু বিচৰণ কৰা দেখা যায় সেই শিশুবোৰ হয়তো আমি অনাগত দিনত এই অঞ্চলত দেখা পোৱা নাযাব আৰু সেইটো আমাৰ কাৰণে এটা দুৰ্ভাগ্যৰ বিষয় হ'ব হয়তো খৰাং বতৰেই হওক বা অন্য কিবা প্ৰাকৃতিক কাৰণটোও হ'ব পাৰে আমি হয়তো আমাৰ সেইটো অৱগত নহয় কিন্তু এই যে লাহে লাহে শুকাই আহিছে তাৰ ফলশ্ৰুতিত এই কৃষক সমাজৰ ওপৰতো এটা বিৰূপ প্ৰভাৱ পৰিব বিশেষ বিশেষকৈ ৰবি শস্যৰ ক্ষেত্ৰত পানীৰ প্ৰয়োজনটো খুব বেছি যদি বতৰ খৰাঙি তাতো যদি নদীৰ জলস্তৰটো কমি যায় আমি পানী যোগানৰ ব্যৱস্থাটো ব্যাহত হ'ব আৰু খেতিয়কে হয়তো এটা সময়ত দুৰ্ভোগ ভুগিবলগীয়া হ'ব পাৰে দীঘল বা বংকুতৰ পানীটো কমি যোৱাৰ কাৰণে আমাৰ কৃষক ৰাইজৰ মানে অসুবিধা এটা হৈছে কি আমাৰ খেতিবিলাক ভালকৈ কৰিব পৰা নাই খেতিবিলাকত মানে আমাৰ পানী যোগানটো হ'ব লাগে পানী দিব লাগে এতিয়া যিমানে পানীটো নদীৰ পানীটো শুকাই গৈছে আমাৰ চাৰে দাঁতিৰ যিবোৰ খেতি মাটি মাটিখিনি শুকাই গৈছে আৰু আমাৰ শস্যখিনি মানে ৰঙা পৰি গৈছে পানীৰ অভাৱত আৰু সেইটো কাৰণে আমাৰ পানীৰ সুবিধাটো What do you put in your face?